গুড মৰ্ণিং আই ভিউ আৰ এটা বহুত বেছিয়ে ভাল খবৰ আপোনালোকৰ বাবে মানে এইটো ভাল খবৰ আপোনালোকৰ বাবে এইকাৰণে আজি বুলি নহয় আহি থকা বহু প্ৰজন্মৰ বাবে এইটো এটা বহুত বেছি ভাল খবৰ হ'ব কাৰণ আপোনালোকে গমেই পাইছে যে অসম পুলিচতো আজিকালি বাহিৰৰ ল'ৰা অহা আৰম্ভ কৰিছে অসম পুলিচত মানে কি যোৱাবাৰ ইণ্টাৰভিউ ডিউটি ধৰাত পৰিছিলে গমেই পাইছে ঠিক তেনেকৈ এছ এছ চি জি ডিত আমাৰ অসমৰ পোষ্টত অসমৰ ল'ৰাই চাকৰি নাপায় বাহিৰৰ ল'ৰাই চাকৰি পায় মানে বাহিৰৰ পৰা বহু ল'ৰা ছোৱালী আহি ইণ্টাৰভিউ দিয়ে ড'মিচিয়েল বনায় অসমৰ পৰা আৰু অসমৰ পোষ্টটো খাই থৈ বেলেগ ষ্টেটত বেলেগেতো পায়েই আমাৰ অসমৰখিনিৰ বাবে বেলেগৰ ষ্টেটত আহি চাকৰিটো লয় মানে কেইদিনমানৰ পৰা শুনা পাই আছিলে যে এখন লিষ্ট ওলাইছিলে যিখিনি ল'ৰা ছোৱালীক কেন মানে যিখিনি ল'ৰা ছোৱালীক মানে নামটো ছাছপেণ্ড হৈ আছিলে ছাছপেঞ্চ মানে কি তেওঁলোকে বেলেগ ষ্টেটৰ পৰা ড'মিচিয়েল বনাই চাকৰি লৈছিলে তেওঁলোকৰ এখন লিষ্ট ওলাইছিলে সেই লিষ্টখন আগতে ওলাইছিল কিন্তু আমি অলপ দেৰিকৈ পাইছিলোঁ ডিপাৰ্টমেণ্টেলি অলপ আগতে ওলাইছিল আৰু সেই প্ৰচেছটো আৰম্ভ হৈ গৈছে নহয় আৰম্ভ হৈ গ'ল মানে যিখিনি পাইছিলে তেওঁলোকৰ এতিয়া যাব ধৰিছে চাকৰি মানে চাকৰি হৈছিল আৰু এতিয়া গ'ল আৰু এইটো হোৱাৰ কাৰণে আমাৰ অসমৰ ল'ৰা ছোৱালীৰ বাবে বহুত বেছি ভাল খবৰ গোটেই জীৱনটো যদি এছ এছ চি যদি ৰিকুইটমেণ্ট আহি থাকে এই প্ৰচেছটো যদি হৈ থাকে বাহিৰৰ ল'ৰাই চাঞ্চ নাপায় বাহিৰৰ ল'ৰাই চাকৰি পালেও তেওঁলোকৰ চাকৰিটো যায় গোটেই জীৱনৰ কাৰণে তেওঁলোকৰ প্ৰব্লেম আহে তেতিয়াহ'লে সেইবোৰ ল'ৰা ছোৱালীয়ে অসমত আহি আৰু সাহস নকৰে পোনপ্ৰথমে চৰকাৰখনক আপোনালোকে ধন্যবাদ দিব লাগিব কাৰণ আমাৰ অসমৰ ল'ৰা ছোৱালীখিনিয়ে যিমানখিনি কষ্ট কৰে বাহিৰৰখিনিত মানে ষ্টেটত যদি তেওঁলোকে কষ্ট কৰি চাকৰিটোলৈ কোনো কথা নাই আমাৰ অসমৰ ষ্টেটৰ অসমৰ ল'ৰা ছোৱালীয়ে পাব লাগে এতিয়া আপোনালোকক কওঁ যদি এছ এছ চি জি দি আগতে আপোনালোকৰ মনত এটা ভাৱ আছিলে যে বাহিৰৰ ল'ৰা ছোৱালীয়ে চাকৰি পায় আমি নাপাওঁ আমাৰ পোষ্টখিনি খাই থৈ যায় তেতিয়াহ'লে আপোনালোকে সেইটো মনৰ পৰা ওলাই দি আপোনালোকে নিজে নিজক চেষ্টা কৰা আৰম্ভ কৰি দিয়ক যে আমি এছ এছ চি জি ডিত চাকৰি ল'ব পাৰিম গতিকে আপোনালোকৰ বাবে এইটো এটা ভাল অপৰচুনিটি এছ এছ চি জি ডিত আপোনালোকে চাকৰি পাব আৰু আমাৰ অসমৰ লগৰ যিখিনি ল'ৰা ছোৱালীয়ে যোৱাবাৰ বা আগতে পাইছিলে তেওঁলোকক মানে মই ইনফৰ্মেশ্যনটো পাইছোঁ তেওঁলোকৰ যে যি যিবোৰ ল'ৰা ছোৱালী আছিল তেনেকুৱা এতিয়া তেওঁলোকক পঠাই দিয়া হৈছিল লাহে লাহে যিখিনি মানে আছিলে ল'ৰা ছোৱালী বাহিৰত পঠাই দিয়া আৰম্ভ কৰিছে মানে চাকৰি তেওঁলোকৰ শেষ গতিকে এইটো এটা ভাল চান্স আপোনালোকৰ বাবে যে আপোনালোকে চেষ্টা কৰিলে নিশ্চয় চাকৰি পাব ভিডিঅ'টো এইকাৰণেই বনাইছোঁ জানো আপোনালোকে সাহস পায় আপোনালোকে চেষ্টা কৰিব পাৰে আমাৰ অসমৰ ল'ৰা ছোৱালীখিনিয়ে মানে সেই পষ্টটো পায় আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে সেই পষ্টটোৰ কাৰণে পঢ়ে বা তেওঁলোকে চেষ্টা কৰে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাৰিব আজিলৈ মানে পুনৰ লোকৰ আশাৰে মই যিটো ভনী জয়াই অসম